1995 চনৰ 31 জুলাই, সেইদিনাই ভাৰতত মোবাইল ফোনৰ জৰিয়তে দুজন লোকে প্ৰথমবাৰলৈ কথা পাতিছিল। কলকাতাৰ ৰয়টাৰ্ছ বিল্ডিঙৰ পৰা সংযোগ কৰা হৈছিল ফোনটো। পশ্চিমবংগৰ প্ৰাক্তন মুখ্যমন্ত্ৰী জ্যোতি বসুৱে মোবাইল ফোনৰ জৰিয়তে তেতিয়াৰ টেলিকম মন্ত্ৰী সুখৰামক কৰিছিল ফোন। সেই সময়ত দিল্লীৰ সঞ্চৰ ভৱনত বহি আছিল মন্ত্ৰী সুখৰাম। এই ফোন কলটোৱে সূচনা কৰিছিল ভাৰতত যোগাযোগ ব্যৱস্থাৰ এটা অনন্য বিপ্লৱ। 26 বছৰৰ পিছত ভাৰত এতিয়া বিশ্বৰ দ্বিতীয় সৰ্ববৃহৎ টেলিকম বজাৰ। দেশত মোবাইল প্ৰযুক্তিৰ প্ৰক্ৰিয়া 1980 চনত আৰম্ভ হৈছিল। সেই সময়ত বি কে মোদীয়ে প্ৰতিষ্ঠা কৰিছিল মোদি কৰ্প নামৰ এটা কোম্পানী। কোম্পানীটোৱে সেই সময়ত বিত্ত, মনোৰঞ্জন আৰু প্ৰযুক্তিৰ দিশসমূহ চোৱা চিতা কৰিছিল। পৰৱৰ্তী সময়ত এই কোম্পানীটো হৈ পৰিছিল স্পাইচ গ্ল'বেল। সেয়াও 1993 চনৰ কথা। মোদি কৰ্পৰে অষ্ট্ৰেলিয়াৰ কোম্পানী টেলষ্টাৰ অংশীদাৰিত্বৰে গঠন কৰে মোদি টেলষ্টা কোম্পানী। 1993 চনত ভাৰতত চেলুলাৰ সেৱা আৰম্ভ কৰা প্ৰথম কোম্পানী হিচাপে পৰিগণিত হৈ পৰে মোদি টেলষ্ট্ৰা। 1994 চনত পশ্চিমবংগৰ তদানীন্তন মুখ্যমন্ত্ৰী জ্যোতি বসুৱে বি কে মোদীক সাক্ষাৎ কৰে আৰু মোবাইল নেটৱৰ্ক ব্যৱহাৰ কৰা প্ৰথমখন চহৰলৈ কলকাতাক পৰ্যবেক্ষিত কৰিবলৈ ইচ্ছা ব্যক্ত কৰে। সেই সময়ত প্ৰধান সমস্যা আছিল যে ভাৰতত তেতিয়াৰ মোবাইল অপাৰেটিঙৰ কোনো প্ৰযুক্তি নাছিল। কিন্তু বসুৰ ইচ্ছা পূৰণ কৰিবলৈ বি কে মোদীয়ে তেওঁৰ অংশীদাৰী কোম্পানী টেলষ্ট্ৰাৰ পৰা সহায় বিচাৰি সেই সময়ত যাত্ৰা কৰিছিল অষ্ট্ৰেলিয়ালৈ। বি কে মোদীয়ে নকিয়া কোম্পানীৰ সৈতে আলোচনা কৰে আৰু নকিয়াই ভাৰতক সহায় কৰিবলৈ প্ৰস্তুত হয়। ইতিমধ্যে সেই সময়ত নকিয়াই এটা আগশাৰীৰ টেলিকম প্ৰযুক্তি প্ৰতিষ্ঠান হিচাপে আত্মপ্ৰতিষ্ঠা কৰিছিল। নকিয়া আৰু টেলষ্টাই এবছৰৰ ভিতৰত কলকাতাত মোবাইল নেটৱৰ্কৰ কাম সম্পূৰ্ণ কৰে আৰু ইয়াৰ পিছতেই 1995 চনৰ 31 জুলাইত মোবাইল নেটৱৰ্ক ব্যৱহাৰ কৰি জ্যোতি বসুৱে কৰিছিল প্ৰথমটো ফোন কল। অৱশ্যে দেশৰ মোবাইল সেৱা সাধাৰণ লোকৰ কাষ চাপিবলৈ লাগিছিল যথেষ্ট সময় আৰু ইয়াৰ কাৰণ আছিল মোবাইল নেটৱৰ্কৰ ব্যয়বহুলতা। আৰম্ভণিতে এটা আউটগয়িং কলৰ সংযোগ প্ৰতি মিনিটত মুঠ 24ৰ পৰা 25 টকা ব্যয় কৰিব লগা হৈছিল।